মোক নাই ঘপিয়াও নাই ঘপিয়াই যদি যদি ঘপিয়াইছো আপোনালোকে হেৰি কৰক কালি কাম কৰি পইচা আনিছিলে অনা ৰাতি তাছ খেলিলে তাছ খেলাৰ কাৰণে ঘৈণীয়েকে বাধা দিলে তাছ খেলিব যাব নালাগে তাৰপিছত ৰাতি তাছ খেলি আহি পেলাই মাল চাল খাই আহিছে খাই বৈ আহি মাৰপিট কৰি আমাৰ ঘৰলৈ পঠাই দিলে পঠাই দি ইয়াৰ পিছততো সি যে ৰাতিপুৱা আহি এইবিলাক কৰিব বুলিতো কোনেও নাজানে গিৰিয়েকে ঘৈণীয়েকক মাতিছে গৈছে যোৱাৰ লগে লগে ডাইৰেক্ট গেট থাকক মানে বাহিৰলৈ মাতিছে আমাৰ ঘৰৰ পৰা মাতিছে এফেলা বুলি কৈছে গৈছে সোমাই দিছে সোমাই দিয়ে তাৰপিছত চুৰি সোমাই দিয়াৰ পিছত দেউতা আহিছে কিয় মাৰিছিলোঁ দেউতাকো মাৰি দিলোঁ দেউতাক মানে মা আহি গ'ল মাকো সোমাই যেনে তেনে গপিয়াইছে আৰু ছোৱালীজনীক পানীত দাঙি পেলাই দিয়ে হেঁচা মাৰি ধৰি আছে ছোৱালীজনীক কোন হয় আপোনাৰ মোৰ ভাগি নহয় তাৰ ছোৱালী হয় তাৰ জীয়েক হয় তাৰ জীয়েক তাৰ জীয়েক নিজৰ জীয়েক আৰু তাৰ ৱাইফ মানে আপোনালোকৰ তেওঁ জোঁৱাই মোৰ আমাৰ জোঁৱাই হয় ক'ত ঘৰ তেওঁ তেওঁৰ ঘৰ কোৱামাৰাত মোৰ ঘৰ গোৱালগাঁও কি নাম তেখেতৰ তেওঁৰ নাম এনে ৰাহুল দাস গাঁৱত নিতুল দাস বুলি মাতে তেওঁলোকৰ নাম কি মোৰ দেউতাৰ নাম সোমেশ্বৰ দাস অৱন্তী দাস ৰেখা দাস আৰু পৰিস্মিতা দাস চাৰিজনক চাৰিজনক কিবা মানে কাৰণটো কি জানে নেকি কাৰণটো একো নাই মতা মাগি লাগিছে কালি মাৰপিট কৰি পঠাই দিছে ঘৰলৈ ছোৱালী বাইদেউ ঘৰলৈ আহিছে তাৰপিছত আজি আহি পেলাই ডাইৰেক্ট আহি পেলাই ডাইৰেক্ট চুৰি চুৰিখন আনি পেলাই ডাইৰেক্ট চুৰি মাৰি দিছে আৰু মাৰি দিয়াৰ পিছত দেউতাটো ৰখি চাই আছে আহোঁ কিয় মাৰিছে বুলি কৈ আহোঁতে দেউতাকো ডাইৰেক্ট ঘপিয়াই দিছে ঘপিয়াই দিয়াৰ পিছত মা আছিলে মা ধৰি আহোঁতে মাকো মাৰিছে এই ছোৱালী গৈ আছে একে পানীত পেলাই হেঁচা মাৰি ধৰিছে বেহুচ আপোনালোকে চাই ল'ব পাৰে মোক নাই ঘপিয়াও নাই ঘপিয়াই যদি যদি ঘপিয়াইছোঁ আপোনালোকে হেৰি কৰক কালি কাম কৰি পইচা আনিছিলে অনা ৰাতি তাছ খেলিলে তাছ খেলাৰ কাৰণে ঘৈণীয়েকে বাধা দিলে তাছ খেলিব যাব নালাগে তাৰপিছত ৰাতি তাছ খেলি আহি পেলাই মাল চাল খাই আহিছে খাই বৈ আহি মাৰপিট কৰি আমাৰ ঘৰলৈ পঠাই দিলে পঠাই দি ইয়াৰ পিছততো সি যে ৰাতিপুৱা আহি এইবিলাক কৰিব বুলিতো কোনেও নাজানে গিৰিয়েকে ঘৈণীয়েকক মাতিছে গৈছে যোৱাৰ লগে লগে ডাইৰেক্ট গেট থাকক মানে বাহিৰলৈ মাতিছে আমাৰ ঘৰৰ পৰা মাতিছে এফেলা বুলি কৈছে গৈছে চুৰি সোমাই দিছে সোমাই দিয়ে তাৰপিছত চুৰি সোমাই দিয়াৰ পিছত দেউতা আহিছে কিয় মাৰিছিলোঁ দেউতাকো মাৰি দিলোঁ দেউতাক মানে মা আহি গ'ল মাকো সোমাই যেনে তেনে গপিয়াইছে আৰু ছোৱালীজনীক পানীত দাঙি পেলাই দিয়ে হেঁচা মাৰি ধৰি আছে ছোৱালীজনীক কোন হয় আপোনাৰ মোৰ ভাগি নহয় তাৰ ছোৱালী হয় তাৰ জীয়েক হয় তাৰ জীয়েক তাৰ জীয়েক নিজৰ জীয়েক আৰু তাৰ ৱাইফ মানে আপোনালোকৰ তেওঁ জোঁৱাই মোৰ আমাৰ জোঁৱাই হয় ক'ত ঘৰ তেওঁ তেওঁৰ ঘৰ কোৱামাৰাত মোৰ ঘৰ গোৱালগাঁও কি নাম তেখেতৰ তেওঁৰ নাম এনে ৰাহুল দাস গাঁৱত নিতুল দাস বুলি মাতে তেওঁলোকৰ নাম কি মোৰ দেউতাৰ নাম সোমেশ্বৰ দাস অৱন্তী দাস ৰেখা দাস আৰু পৰিস্মিতা দাস চাৰিজনক চাৰিজনক কিবা মানে কাৰণটো কি জানে নেকি কাৰণটো একো নাই মতা মাগি লাগিছে কালি মাৰপিট কৰি পঠাই দিছে ঘৰলৈ ছোৱালী বাইদেউ ঘৰলৈ আহিছে তাৰপিছত আজি আহি পেলাই ডাইৰেক্ট আহি পেলাই ডাইৰেক্ট চুৰি চুৰিখন আনি পেলাই ডাইৰেক্ট চুৰি মাৰি দিছে আৰু মাৰি দিয়াৰ পিছত দেউতাটো ৰখি চাই আছে আহোঁ কিয় মাৰিছে বুলি কৈ আহোঁতে দেউতাকো ডাইৰেক্ট ঘপিয়াই দিছে ঘপিয়াই দিয়াৰ পিছত মা আছিলে মা ধৰি আহোঁতে মাকো মাৰিছে এই ছোৱালী গৈ আছে একে পানীত পেলাই হেঁচা মাৰি ধৰিছে বেহুচ আপোনালোকে চাই ল'ব পাৰে।